Simpi Chauk, National Medical Commission, NMC. Do you agost not at a Nidehona Jari Kurisil or any Dehonator Kusil? Amar de Hosi Hokol Sikichok Ase. Hey Sikichok Hokole, generic medicine Likibolaga. Or that generic medicine is a Boton Bozarot Privac Ohot, branded. Or that Ziokol Dorop Prostutkari Protestant Asset Eloke, brand at a Notun Teloko branded Nam Sistikore, or Patent Law, hey brand tour Bipurita, or hey branded Namote Teloke Dorop Bikikore. আৰু নিৰ্দেশনাত কোৱা হৈছিল যে ব্ৰ্যান্ডেড দৰব লিখিব নালাগে আৰু তাৰ বিপৰীতে জেনেৰিক দৰব অৰ্থাৎ কম্পোজিচন অৰ্থাৎ বজাৰত বিভিন্ন ধৰণৰ কম্পোজিচন থাকিব ৰোগীসকল আছে ৰোগীসকলে জি মন যায় তাকেই কিনিব কিন্তু এতিয়া এই জি 2 আগষ্টত নিৰ্দেশনাত ওলাইছিল তাৰ পিছত দেখৰ একাংশ চিকিৎসকে ইয়াৰ বিৰোধিতা কৰিছিল আৰু ইয়াৰ ওপৰিও ইণ্ডিয়ান ফাৰ্মাসিউটিক্যাল জি এলায়েন্স আছে IPA আৰু ইণ্ডিয়ান মেডিকেল এছোসিয়েচন IPA আৰু IMA এই দুয়োটা সংস্থাৰ প্ৰতিনিধিয়ে দুদিন পূৰ্বে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰীক সাক্ষাৎ কৰিছিল আৰু সাক্ষাৎ কৰাৰ পিছতে এটা নিৰ্দেশনা আহিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ পৰা আৰু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে ন্যাশনেল মেডিকেল কমিশনক কৈছে যে আপোনালোকে যিটো নিৰ্দেশনা জাৰি কৰিছিল সেই নিৰ্দেশনাটো হোল কৰি ৰাখিব লাগে যে এতিয়া এটো কাৰ্যকৰী কৰিব নালাগে আৰু এই লৈ এটা বিতৰ্ক সৃষ্টি হৈছে এইখানে বিতৰ্ক সৃষ্টি হৈছে যে ন্যাশনেল মেডিকেল কমিশনে এইখানেই দিছিলে যে এটা অভিযোগ আছে যে একাংশ চিকিৎসকে যিবোৰ ঔষধ প্ৰস্তুতকাৰী প্ৰতিষ্ঠান আছে তেওঁলোকৰ পৰা মোটা অংকৰ এটা কমিশন লয় আৰু সেই কমিশনৰ অংকত তেওঁলোকে ব্ৰ্যান্ডেড মেডিচিন তেওঁলোকে প্ৰেছক্ৰাইব কৰে অৰ্থাৎ ৰোগীসকলৰ প্ৰেছক্ৰিপচনত তেওঁলোকে ব্ৰ্যান্ডেড মেডিচিন নাম লিখে তেওঁলোকে ঔষধৰ কম্পোজিচন নিলিখে ইয়াৰ ফলত হৈছে কি ইয়াৰ ফলত যিসকল ৰোগী আছে সাধাৰণ জনতা আছে সেই জনতা কিন্তু যথেষ্ট আক্ৰান্ত হৈছে কাৰণ বজাৰত এতিয়া ঔষধৰ কোনো নিয়ন্ত্ৰণ নাই চৰকাৰে ঔষধৰ দামৰ ক্ষেত্ৰত বহুকেইটা ঔষধৰ ক্ষেত্ৰত যিবোৰ জীৱনদায়িনী ঔষধ আছে সেই ঔষধবোৰৰ ক্ষেত্ৰত কোনো নিয়ন্ত্ৰণ আনিব পৰা নাই আৰু তাৰ পৰিপ্ৰেক্ষিতত যিবোৰ ঔষধ প্ৰস্তুতকাৰী প্ৰতিষ্ঠান আছে তেওঁলোকে জি মন যায় তাকে তেওঁলোকে দামত তেওঁলোকে বিক্ৰী কৰিছে গতিকে এই ব্যৱস্থাটোৰ যিটো ব্যৱস্থা চলি আছে এই ব্যৱস্থাটোৰ বিপৰীতে এটা জেনেৰিক দৰৱৰ নাম লিখি যাতে ৰোগীসকলক সকাহ দিব পৰা যায় কাৰণ স্বাস্থ্যৰ খৰচ স্বাস্থ্য ক্ষেত্ৰত এতিয়া খৰচৰ পৰিমাণ বহুত বাঢ়ি গৈছে আৰু সেইবাবে নেশ্যনেল মেডিকেল কমিশ্যনে এই ধৰণৰ এটা নিৰ্দেশনা দিছিল যোৱা 2 আগষ্টত কিন্তু এতিয়া এই অৰ্ডাৰটো এতিয়া এক প্ৰকাৰ এইটো নাকচ কৰা হৈছে পুটন হল বুলি কোৱা হৈছে গতিকে এতিয়া চিকিৎসকসকলে যি মন যায় তাকে লিখিব পাৰিব যিকোনো ব্ৰ্যান্ডেড দৰৱৰ দাম তেওঁলোকে লিখিব পাৰিব কিন্তু প্ৰশ্ন উঠিছে কিয় এই বিষয়টোক লৈ এটা এইকাৰণে বিতৰ্ক সৃষ্টি হৈছে কাৰণ আমাৰ দেশত যিবোৰ আইন প্ৰণয়ন আছে যিবোৰ ৰুলছ আছে ৰেগুলেশ্যনছ আছে তাত স্পষ্টভাৱে কোৱা হৈছে যে চিকিৎসকসকলে আচলতে কম্পোজিচনে লিখিব লাগে তেওঁলোকে কোনো ধৰণৰ আচলতে ব্ৰ্যান্ডেড দৰৱৰ নাম লিখিব নালাগে এই ক্ষেত্ৰত মই উল্লেখ কৰিব খুজিছোঁ যে যোৱা 2 আগষ্টত সদ্যহতে যি আমাৰ লোকসভাৰ অধিৱেশন হৈছিলে সেই লোকসভাৰ অধিৱেশনত কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে বিভিন্ন ধৰণৰ প্ৰশ্ন আহিছিল আৰু তাৰ উত্তৰত এই সন্দৰ্ভত জেনেৰিক মেডিচিনক লৈ বিভিন্ন ধৰণৰ প্ৰশ্ন আহিছিল আৰু সেই প্ৰশ্নৰ উত্তৰত কৈছিল যে চিকিৎসকসকলে আচলতে জেনেৰিক মেডিচিন লিখিব লাগে এই ক্ষেত্ৰত বিশেষকৈ ডাইৰেক্টৰেট জেনেৰেল অফ হেলথ ছাৰ্ভিচেছৰ প্ৰসংগ উত্থাপন কৰি কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে কৈছিল যে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিখিনি কেন্দ্ৰীয় চৰকাৰৰ যিখিনি অধীনস্থ যিখিনি চিকিৎসালয় আছে সেই চিকিৎসকসকলক ইতিমধ্যে জেনেৰিক মেডিচিন লিখিব লাগে বুলি এটা নিৰ্দেশনা দিয়া হৈছিলে আৰু এই প্ৰসংগত এইবুলিও কোৱা হৈছিলে যে ইণ্ডিয়ান মেডিকেল কাউন্সিল প্ৰফেচনেল কণ্ডাক্ট and ethics regulation 2002 ইয়াত স্পষ্টভাৱে 1.5 ক্লজ তাত কোৱা হৈছিলে যে চিকিৎসকসকলে কম্পোজিচন লিখিব লাগে জেনেৰিক দৰৱৰ নাম লিখিব লাগে আৰু প্ৰেছক্ৰিপচনত তেওঁলোকে সকলো আখৰবোৰ বিশেষকৈ আখৰ যিবোৰ চিকিৎসকে লিখে সেইবোৰ কেপিটেল লেটাৰ্ছত লিখিব লাগে এই দুই ধৰণৰ ৰুলছ ৰেগুলেশ্যনত আছে তথাপিও কিন্তু ইণ্ডিয়ান নেশ্যনেল মেডিকেল কমিশ্যনে যি নিৰ্দেশনা জাৰি কৰিছিল সেই নিৰ্দেশনাটোক কিয় পুটন হল হিচাপে ৰাখি দিলে সেয়া আচলতে গভীৰ ৰহস্যৰ বিষয় হৈছে এতিয়া দেশজুৰি এইলৈ বিতৰ্ক সৃষ্টি হৈছে আৰু প্ৰশ্ন উত্থাপন হৈছে যে যিসকল দৰৱ প্ৰস্তুতকাৰী প্ৰতিষ্ঠান আছে কোম্পানী আছে তেওঁলোকৰ হেঁচাত আচলতে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এই ধৰণৰ নয়ন প্ৰতিম কুমাৰ যিহেতু সেই সময়খিনিত দেখিবলৈ পোৱা গৈছিল যে বিশেষকৈ চিকিৎসকসকলে বিৰোধিতা কৰিছিল যি RMP ৰেগুলেশ্যন এক্ট 2023 সেয়া বিৰোধিতা কৰি তেওঁলোকে উল্লেখ কৰিছিল যে জেনেৰিক যিসমূহ মেডিচিন আছে তাৰ গুণগত মানদণ্ড খুব উন্নত নহয় যাৰ বাবে ৰোগীসকলৰ বিপদ হ'ব পাৰে তেনেধৰণৰ কিন্তু এটা অভিযোগ আনিছিল গতিকে সেই অভিযোগৰ পাছত আজি যিটো কিছুদিনৰ পূৰ্বে আপুনি ইতিমধ্যে উল্লেখ কৰিছে 2 আগষ্টত যি নিৰ্দেশনা জাৰি কৰা হৈছিল নেশ্যনেল মেডিকেল কমিশ্যনৰ ফালৰ পৰা তাত কিন্তু স্থগিতাদেশ জাৰি কৰা
কৰা হৈছে এগটিকে এফালে যদি চিকিৎসক সকলৰ এটা মত আনফালে এতিয়া স্বাস্থ্য মন্ত্ৰালয়ৰ ফালৰ পৰা যেটো সিদ্ধান্ত লোৱা হৈছে গটিকে দুয়োটা দিকে পৰৱৰ্তী হ'ব ৰোগী সকলৰ ওপৰত কিবা প্ৰভাৱ পেলাব নেকি হবে প্ৰভাৱ পেলাব যে ৰোগী জি সকল ৰোগী আছে জি সকলে ৰোগী এটা যেতিয়া চিকিৎসালয়লৈ যাব সরকারি হক বা বেসরকারি হক চিকিৎসকে ব্র্যান্ডেড দৰবৰ নাম লিখিব আৰু দৰবৰ দোকানলৈ গৈ তেওঁলোকে অধিক দাম ভৰিব লাগিব আৰু এই ক্ষেত্ৰত মই এটা বিশেষ কথা উল্লেখ কৰিব বিচাৰিম এই মুহূৰ্তত যে কেন্দ্ৰীয় চৰকাৰে আচলতে এই যে জেনেৰিক দৰব এই জেনেৰিক দৰবৰ জনপ্ৰিয়তা বৃদ্ধিৰ বাবে কেতবোৰ বিশেষ আঁচনি গ্ৰহণ কৰিছিল আৰু বিশেষকৈ প্ৰধানমন্ত্ৰী ভাৰতীয় জনঔষধি কেন্দ্ৰ এই যিবোৰ কেন্দ্ৰ আছে এই কেন্দ্ৰবোৰ মুকলি কৰিছিল এই বৰ্তমানৰ চৰকাৰখনে আৰু আজিৰ তাৰিখত ভাৰতৰ 37খন ৰাজ্যত 3838খন যে জনঔষধি কেন্দ্ৰ আছে আৰু এই জনঔষধি কেন্দ্ৰবোৰত বিভিন্ন ধৰণৰ জেনেৰিক দৰব পোৱা যায় কিন্তু এখন দেশৰ ভাৰতবৰ্ষৰ দৰে এখন দেশ এখনত এই যিটো সংখ্যা মই কৈছোঁ যে 37খন ৰাজ্যত 3838খন মাত্ৰ জনঔষধি কেন্দ্ৰ এই সংখ্যাটো আচলতে যথেষ্ট কম আৰু বিশেষকৈ আমি যদি অসম সাপেক্ষে যদি আমি কথা পাতিবলগীয়া হয় তেতিয়াহ'লে আমি মই উল্লেখ কৰিব বিচাৰিম যে অসমত মাত্ৰ 98খন জনঔষধি কেন্দ্ৰ আছে আচলতে অসমক আৰু অধিক জনঔষধি কেন্দ্ৰৰ প্ৰয়োজন আছিল যিবোৰ জনঔষধি কেন্দ্ৰত আমাৰ যিসকল ৰোগী আছে সেই ৰোগীয়ে কম দামত কিছু ঔষধ ক্ৰয় কৰিব পাৰিলেহেঁতেন কিন্তু যি জনসংখ্যাৰ অনুপাতে এই যিটো সংখ্যা মাত্ৰ 98খন ইয়াৰ কিন্তু যথেষ্ট কম গতিকে চৰকাৰলৈ এটা আহ্বান থাকিব আমাৰ যে চৰকাৰী আচলতে এই যি জনঔষধি কেন্দ্ৰ আছে এই জনঔষধি ঔষধি কেন্দ্ৰৰ সংখ্যা বঢ়োৱাৰ চেষ্টা কৰক কাৰণ অসমত 2021-22 বৰ্ষত মাত্ৰ 11খন 2021-22 বৰ্ষত মাত্ৰ 15খন আৰু 2022-23 বৰ্ষত মাত্ৰ 23খন অৰ্থাৎ বিগত 3টা বছৰত মাত্ৰ 98টা জনঔষধি কেন্দ্ৰ মুকলি কৰা হৈছে এই সংখ্যা কিন্তু যথেষ্ট কম গতিকে আমাৰ আহ্বান থাকিব যে চৰকাৰে আৰু অধিক জনঔষধি কেন্দ্ৰ মুকলি কৰক য'ত ভাল উন্নত মানৰ জেনেৰিক ঔষধ আমাৰ ৰোগীসকলে ক্ৰয় কৰিব পাৰিব নিশ্চয়কৈ নন প্ৰতিম কুমাৰ এইখিনি তথ্য জনোৱাৰ বাবে এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ